নমস্কাৰ বন্ধুসকল, আপোনালোকে থামনেল সংস্থা নিশ্চয় গম পাইছে কোনটো টপিকত ক'ব লাগিছে। বন্ধুসকল, তোমালোকে যোনবিলাকে অসম যোনটো হোম গাৰ্ড হয়, হোম গাৰ্ডত তোমালোকে যদি এপ্লাই কৰিব বিচাৰিছা এপ্লাই কৰিব পাৰিবা। যোনটো হোম গাৰ্ড এণ্ড পলিটিকেল ডিপাৰ্টমেণ্ট ৰিক্ৰুটমেণ্ট 22টা পোষ্ট ওলাইছে। চ' তোমালোকে কেতিয়া এপ্লাই কৰিব পাৰিবা আৰু লাষ্ট ডেট কি বা ডকুমেণ্ট কি লাগিব সকলো ডিটেইলছ এই ভিডিঅ'টোৰ পৰা গম পাই যাব। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিবা। চ' হোম গাৰ্ড পলিটিকেল ডিপাৰ্টমেণ্টৰ ৰিক্ৰুটমেণ্টৰ কথা তোমালোকক কৈ দিছোঁ। যোনটো হৈছে জুনিয়ৰ গাৰ্ড এণ্ড হোম গাৰ্ড আছাম গাৰ্ড ছাৰ্ভিচ পোষ্ট 22টা পোষ্ট আছে। কেটেগৰী উইচ ইউ আৰ আনৰিজাৰ্ভত আছে তোমাৰ সেই 13টা। বাকী OBC MOBC 3টা, SC 2টা আছে আৰু STP 3টা আৰু STH এটা আছে। বাকী আৰু পে'টো হ'ব 22,000 পৰা 97,000 টকা। গেট পে' 11,800 টু ব্ৰেণ্ড 3। Education qualification candidate must be the graduate in the any discipline from University Education of Government. তোমালোকে এইটো কিছুমানে আছিলে 8 পাছ 10 পাছ সেইটো কৰি আছে। চ' সেইটো নহয়, এইটো তোমালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। তেতিয়া তোমালোকে এইটো এপ্লাই কৰিব পাৰিবা। এজ লিমিটেড হৈছে 21 বছৰৰ পৰা তোমালোকে 38 বছৰ বয়সলৈকে কৰিব পাৰিবা। 1/1/2026 সেইটো মতে হোৱা হ'ব লাগিব। বাকী চিটিজেন কেণ্ডিডেট মেষ্ট বি চিটিজেন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব আৰ্টিকল 5 and 8 মতে। তাৰপিছত ৰেচিডেঞ্চিপ হৈছে তোমালোকৰ যোনটো যোনখন ধৰি নৰ্মেলি ধৰি অসমৰ আছে। চ' অসমৰ কাৰণে তোমালোকে পাৰ্মানেণ্ট চাৰ্টিফিকেট যোনখন কৈছিলোঁ PRC। চ' PRC এখন লাগিব তোমালোকৰ। বাকী নেক্সট তোমাৰ এক্স ৰিলেক্সেশ্যনটো চোৱা। OBC MOBC এক্স ৰিলেক্সেশ্যনৰ লগত 3 বছৰ আছে। যদি তোমাৰ 38 বছৰলৈকে আছে 41 বছৰলৈকে তোমালোকে পাৰিবা। বাকী SC 5 বছৰ আৰু ST 5 বছৰ সেইটো জানাই। তাৰপিছত কেটেগৰী হৈছে যোনটো ফিজ অনলাইন ফিজ এটা কাটিব লাগিব তোমালোকে। অনলাইন ফিজটো হৈছে তোমালোকৰ কেটেগৰী হিচাপে দেখাইছে আনৰিজাৰ্ভড হৈছে 297 টকা 20 পইচা দিব লাগিব আৰু OBC MOBC হৈছে 197 টকা 20 পইচা আৰু ST SC BPL PWD হৈছে 47 টকা 20 পইচা। তাৰপিছত এপ্লাই কেনেদৰে কৰিব লাগে। চ' যদি তোমালোকৰ ভিডিঅ' লাগে তো কমেণ্টত জনাব। ভিডিঅ' মই তাৰ ওপৰত ভিডিঅ' বনাই দিম। বাকী ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে 8 মে'ৰ পৰা ষ্টাৰ্ট হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 7 জুন। চ' বহুতখিনি টাইম আছে। যোনে এপ্লাই কৰিব বিচাৰে চ' এইটো এপ্লাই কৰিব পাৰিবা। এতিয়া তোমালোকক ক'ম কেনেদৰে ফিজিকেল টেষ্ট বা ৰিটেন টেষ্ট আৰু কি কি ডকুমেণ্ট লাগিব। চ' বলকচোন দেখাই দিওঁ তোমালোকক। চ' বন্ধুসকল, তোমালোকৰ যোনটো হোম গাৰ্ডৰ যোনটো ওলাইছিলে, চ' এইটো যিহেতু অসম লোকসেৱা আয়োগৰ পৰা ওলাইছে। চ' অসম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ পৰা আহিছে। চ' তাৰ কাৰণে তোমালোকে কি এক্সাম কি হ'ব বা এক্সাম কেনেকৈ হ'ব বা এক্সাম হ'বনে নে ডাইৰেক্ট হ'ব, সকলোবোৰ এই ভিডিঅ'টোৰ পৰা গম পাই যাবা, চাই লোৱা। চ' পোনপ্ৰথমে ধৰি লওক পষ্টকেইটা মই যিহেতু অলৰেডি ক'লোৱে কিমানকেইটা পষ্ট আহিছে বা 22টা পষ্ট আহিছে অনলি। বাকী তোমালোকৰ পে'মেণ্টটো কৈছিলোঁ 22,000 পৰা 97,000 টকাৰ ভিতৰত। বাকী তোমালোকে চোৱা যোনটো তোমালোকক কৈছিলোঁ এলিজিবিলিটিৰ কাৰণে তোমালোকে নিশ্চয় এইটো মই কৈছিলোঁৱে। বাকী ডকুমেণ্টৰ কাৰণে কৈছোঁ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব, কোনোবা এখন ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। বাকী এজটোৰ কথা গম পাইছে 3 বছৰ আৰু 5 বছৰ, ST SC 5 বছৰ আৰু OBC MOBC 3 বছৰ। তাৰপিছত তোমালোকে চোৱা তললৈ দেখাই দিছোঁ তোমালোকক ৰিটেন এইটো হ'ব, ৰিটেন এক্সামিনেশ্যন হ'ব ইয়াত। চ' 200 মাৰ্কৰ হ'ব প্ৰথম যোনটো পেপাৰৰ হয়, ঠিক আছে। তাৰপিছত পেপাৰটোৰ তোমালোকৰ কিমান হ'ব 200 মাৰ্কৰ। নেক্সট হ'ল তোমালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। ফিজিকেল টেষ্টত তোমালোকৰ যোনটো 100 মিটাৰ ৰেচটো হয়, মেলে দৌৰিব লাগিব 16 ছেকেণ্ডৰ ভিতৰত আৰু ফিমেলে 18 ছেকেণ্ডৰ ভিতৰত। বাকী 800 মিটাৰ দৌৰটো 3 মিনিট 45 ছেকেণ্ড যোনটো মেল হয় আৰু ফিমেলৰ হয় 4 মিনিট 45 ছেকেণ্ডত। বাকী লং জাম্প তোমালোকৰ দিব লাগিব মেলে 3.5 মিটাৰ্ছ আৰু 3টা চান্স পাবা। বাকী ফিমেল ল'ব 3 মিটাৰ। চ' 3 মিটাৰ 1 মিটাৰ মতলব 3 ফুট। চ' প্ৰায় 9-10 ফুটমান মাৰিব লাগিব এইটোত। বাকী নেক্সট চোৱা মেডিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব। বাকী ইণ্টাৰভিউ টেষ্ট হ'ব, মানে ভাইভা এটা ল'ব। পাৰ্চনেলিটি টেষ্ট 50 মাৰ্কছৰ থাকিব। তাৰপিছত মেৰিট লিষ্ট মাৰিব তোমালোকৰ। বাকী হাইটটো কথা চাই লোৱা 5 ফুট 4 ইঞ্চিৰ পৰা ল'ব যোনটো জেনেৰেল OBC SC। বাকী ফিমেলৰ 5 ফুট 1 ইঞ্চি। বাকী STP আৰু STHৰ 5 ফুট 3 ইঞ্চি আৰু ফিমেলৰ হ'ব 5 ফুট অনলি। বাকী কেটেগৰীৰ চেষ্টৰ কথা ক'লে জেনেৰেল OBC STP 80 লাগিব আৰু এক্সপেৰিয়েঞ্চন মানে ফুলাব লাগিব 85। বাকী STHৰ লাগিব 78 আৰু ফুলালে 83 হ'ব লাগিব। চ' 5 ফুলাব লাগিব। ৱেটটো মানে আপোনাৰ হাইটৰ সৈতে এটা ৱেট থাকিব লাগিব। বাকী আইটো 6/6 আৰু 6/9 হ'ব লাগিব। বাকী কাণৰ কাৰণে একো প্ৰব্লেম থাকিব নোৱাৰিব। চ' ইয়াত ধুনীয়াকৈ ন'টিছখনত দি দিছে। ন'টিছখনত ডেছক্ৰিপশ্যনত দি ল'ম, ভালদৰে তোমালোকে চাই ল'ব পাৰিবা। যদি ইণ্টাৰেষ্টেড হয় তোমালোকে এপ্লাই কৰিব পাৰিবা। যদিহে তোমালোকক এইটো চাই লোৱা ষ্টাৰ্ট ডেট ফৰ দি 8 টাইপ হৈছে, ক্ল'জ ডেট 7 হৈছে আৰু লাষ্ট ডেট ফৰ দি পে'মেণ্ট এপ্লিকেশ্যন
9/2026। এপ্লিকেশ্যন ফিজটো নিশ্চয় গম পোৱা। এইটো চাই লোৱা যোনবিলাক STPPW সিহঁতৰ নীল মানে এপ্লিকেশ্যন RS আৰু কি বুলি কয় বাকীখিনি দেখিব পাইছা জেনেৰেলবিলাকৰ কাৰণে। বাকী ডকুমেণ্ট হৈছে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনখন লাগিব PDF-ত, তাৰপিছত ফাইল লাগিব 4 MB ভিতৰত, তাৰপিছত তোমালোকৰ স্কেন লাগিব যোনটো ফটো হয়, পাছপৰ্ট চাইজৰ ফটো লাগিব 50-ৰ পৰা 200 KB ভিতৰত। বাকী ডকুমেণ্টবোৰ ভেৰিফাই কৰি ল'ব লাগিব, ভালদৰে চাই ল'ব, ডিজিটেল হ'লে ভাল কাষ্টখন। বাকী তোমালোকৰ চাই লোৱা প্ৰচেছটো পেজ কেনেদৰে হ'লে এপ্লাই কৰিব লাগে ধুনীয়াকৈ দেখাই দিছে ইয়াত। যদি তোমালোকক কেনেদৰে এপ্লাই কৰিব লাগে তো ভিডিঅ' লাগে কমেণ্ট ছেকশ্যনত জনাবা, মই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিম, ঠিক আছে। তো আজি ভিডিঅ'টো ইমানতে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট আৰু লগৰ বন্ধুসকলক শ্বেয়াৰ কৰি মাতা পাৰিব। তো আজি ভিডিঅ'টো ইমানেই, ধন্যবাদ, জয়।